নমস্কাৰ, পুনৰ স্বাগতম খবৰৰ মাজলৈ। ঘৰতে নামাজ পঢ়াৰ আহ্বান ভাৰতীয় ইছলামিক কেন্দ্ৰৰ। কোভিড পৰিস্থিতিৰ বাবে ঘৰতে নামাজ পঢ়াৰ আহ্বান জনাইছে ভাৰতীয় ইছলামিক কেন্দ্ৰই। ধৰ্মীয় নীতি নিয়ম মানি ঘৰতে নামাজ পঢ়াৰ আহ্বান জনোৱা হৈছে। কোভিডৰ ভয়াৱহ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰিছে ভাৰতীয় ইছলামিক কেন্দ্ৰই। কাইলৈ ৰমজান মাহৰ অন্তিমটো শুক্ৰবাৰ। সকলোকে কোভিড নীতি নিয়ম পালন কৰি ঘৰতে জুন মাহ নামাজ পঢ়াৰ আহ্বান। সামাজিক দূৰত্ব মানি ঘৰতে নামাজ পঢ়াৰ আহ্বান ভাৰতীয় ইছলামিক কেন্দ্ৰৰ।